এবাৰ জৰহাটত ভুয়া CBI ভুয়া CBI ধন দাবী করিলে ব্যৱসায় প্ৰতিষ্ঠানত এই ঘটনাৰ আৰত টিয়ক জগতুৱাৰৰ জুনমনি বনিয়া নামৰ এজন যুৱক কিদিনমান পূৰ্বেও নিজকে CBI বিষয় বুলি পৰিচয় দি এই গৰাকী জুনমনিয়ে ব্যৱসায়িক প্ৰতিষ্ঠানটোত অনুসন্ধান কৰিবলৈ আহিছে কুকুৰবাৰীৰ লগত সতীৰ্থক লৈ পুনৰ অভিযান চলাবলৈ আহোঁতে ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ কৰ্মচাৰীসকলে ঘেৰাও কৰে ভুৱা CBI বিষয়া জুনমনি বনিয়া কিন্তু বাকী তিনিজন যুৱকে ঘটনাস্থলীৰ পৰাই পলায়ন কৰে মই এতিয়ালৈকে যিমানলৈকে জানিব পাৰিছো তেখেতক শৰ্ট হয় তেতিয়ালৈ বাকী এইজনক ধৰোঁতে বাকী এজনক ধৰা হ'ল আৰক্ষী আটক কৰাৰ পাছতে ওলাল উৰহী গছৰ উৰ CBI বিষয়া বুলি উল্লেখ কৰি বিভিন্নজনক ধন দাবী কৰি অহাৰ অভিযোগ এইজন জুনমনি বনিয়াৰ বিৰুদ্ধে ঘটনা সন্দৰ্ভত আৰক্ষীৰ অনুসন্ধান অব্যাহত আছে দিগন্ত হাজৰিকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট এবাৰ জৰহাটত ভুৱা CBI ভুৱা CBI ধন দাবী কৰিলে ব্যৱসায় প্ৰতিষ্ঠানত এই ঘটনাৰ আঁৰত টিয়ক জগতুৱাৰৰ জুনমনি বনিয়া নামৰ এজন যুৱক কেইদিনমান পূৰ্বেও নিজকে CBI বিষয় বুলি পৰিচয় দি এইগৰাকী জুনমনিয়ে ব্যৱসায়িক প্ৰতিষ্ঠানটোত অনুসন্ধান কৰিবলৈ আহিছে কুকুৰবাৰীৰ লগত সতীৰ্থক লৈ পুনৰ অভিযান চলাবলৈ আহোঁতে ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ কৰ্মচাৰীসকলে ঘেৰাও কৰে ভুৱা CBI বিষয়া জুনমনি বনিয়া কিন্তু বাকী তিনিজন যুৱকে ঘটনাস্থলীৰ পৰাই পলায়ন কৰে মই এতিয়ালৈকে যিমানলৈকে জানিব পাৰিছো তেখেতক শৰ্ট হয় তেতিয়ালৈ বাকী এইজনক ধৰোঁতে বাকী এজনক ধৰা হ'ল আৰক্ষী আটক কৰাৰ পাছতে ওলাল উৰহী গছৰ উৰ CBI বিষয়া বুলি উল্লেখ কৰি বিভিন্নজনক ধন দাবী কৰি অহাৰ অভিযোগ এইজন জুনমনি বনিয়াৰ বিৰুদ্ধে সন্দৰ্ভত আৰক্ষীৰ অনুসন্ধান অব্যাহত আছে দিগন্ত হাজৰিকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট এবাৰ জৰহাটত ভুৱা CBI ভুৱা CBI ধন দাবী কৰিলে ব্যৱসায় প্ৰতিষ্ঠানত এই ঘটনাৰ আঁৰত টিয়ক জগতুৱাৰৰ জুনমনি বনিয়া নামৰ এজন যুৱক কেইদিনমান পূৰ্বেও নিজকে CBI বিষয় বুলি পৰিচয় দি এইগৰাকী জুনমনিয়ে ব্যৱসায়িক প্ৰতিষ্ঠানটোত অনুসন্ধান কৰিবলৈ আহিছে কুকুৰবাৰীৰ লগত সতীৰ্থক লৈ পুনৰ অভিযান চলাবলৈ আহোঁতে ব্যৱসায়িক প্ৰতিষ্ঠানখনৰ কৰ্মচাৰীসকলে ঘেৰাও কৰে ভুৱা CBI বিষয়া জুনমনি বনিয়া বাকী তিনিজন যুৱকে ঘটনাস্থলীৰ পৰাই পলায়ন কৰে মই এতিয়ালৈকে যিমানলৈকে জানিব পাৰিছো তেখেতক শৰ্ট হয় তেতিয়ালৈ বাকী এইজনক ধৰোঁতে বাকী এজনক ধৰা হ'ল আৰক্ষী আটক কৰাৰ পাছতে ওলাল উৰহী গছৰ উৰ CBI বিষয়া বুলি উল্লেখ কৰি বিভিন্নজনক ধন দাবী কৰি অহাৰ অভিযোগ এইজন জুনমনি বনিয়াৰ বিৰুদ্ধে ঘটনা সন্দৰ্ভত আৰক্ষীৰ অনুসন্ধান অব্যাহত আছে দিগন্ত হাজৰিকাৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট